আজিৰ ক্লাছটো সেইসকলৰ কাৰণে বেছি ইম্পৰ্টেণ্ট হ'ব যিসকলে আগন্তুক HSLC এক্সাম দিব বা পৰীক্ষাৰ্থী হয়। এইবাৰ যিহেতু চিষ্টেমটো অলপ চেঞ্জ কৰিছে, সেয়ে মই ইংৰাজীৰ কেইটামান কুৱেশ্যন লৈ আহিছোঁ, ডেট মিনছ ট্ৰেন্সলেশ্যন লৈ আহিছোঁ আৰু সেইকেইটা বুজাবলৈ চেষ্টা কৰিছোঁ। এইবাৰ ট্ৰেন্সলেশ্যনটো এনেকুৱা থাকিব যে ইংৰাজীত লিখা থাকিব আৰু সেইটো আমি মাতৃভাষাত নিজৰ মাতৃভাষাত লিখিব লাগিব। ডেট মিনছ আশা কৰিছোঁ পৰীক্ষাৰ্থীসকলৰ কাৰণে অলপ হেল্পফুল হ'ব পাৰে। মই ইংৰাজীত কিছুমান চেণ্টেন্স লিখি থৈছোঁ আৰু সেই চেণ্টেন্সবিলাকক আমি মাতৃভাষাত লিখিব লাগিব। ডেট মিনছ অসমীয়াত লিখিব লাগিব আৰু এইটো টাইপতে এইবাৰ পৰীক্ষাত তেনেকৈ দিয়া থাকিব আৰু আমি ইংৰাজীৰ পৰা অসমীয়ালৈ ট্ৰেন্সলেট কৰিব লাগিব। আগতে এনেকুৱা আছিল অসমীয়াৰ পৰা ইংৰাজীলৈ লিখিব লাগিছিলে, বাট এইবাৰ আমি ইংৰাজীৰ পৰা অসমীয়ালৈ অনুবাদ কৰিব লাগিব। ডেট মিনছ নিজৰ মাতৃভাষাত লিখিব লাগিব। তোমালোকে চাই যোৱা যে দ্য ছান ছেটছ ইন দ্য ৱেষ্ট। ইয়াৰ অসমীয়া অনুবাদটো হ'ব যে সূৰ্য পশ্চিমত মাৰ যায়। ইয়াৰ অসমীয়াটো হ'ব এনেকুৱা যে সূৰ্য পশ্চিমত মাৰ যায়। আমি লিখিলেও যে সূৰ্য পশ্চিমত মাৰ যায় বা ডুবে বুলি আমি লিখিব পাৰোঁ। দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট। এইটো আমি প্ৰায় সকলোৱে জানো ন, যে এইটো কি আছিলে যে সূৰ্য পূবত উদয় হয় ন, যে সূৰ্য পূব পিনে উদয় হয়। আমি এইটো এনেকৈ লিখিব পাৰোঁ। আমি জানোৱে যে সূৰ্য পূব পিনে উদয় হয়। দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট। তাৰপিছত লৈছা হোৱাট আৰ ইউ ডুইং নাও। হোৱাট আৰ ইউ ডুইং নাও, এইটো অৰ্থটো এনেকুৱা হ'ব যে তুমি এতিয়া কি কৰি আছা। কি হ'ব যে তুমি এতিয়া কি কৰি আছা। তাৰপিছত লৈছা মাদাৰ ছেড টু মি ডণ্ট টেল এ লাই। যে মাদাৰ ছেড টু মি, মাকে মোক কৈছিল, ডণ্ট টেল এ লাই। লাই মানিছে মিছা কথা কোৱা, যে মিছা কথা নকবা। যে মাকে মোক কৈছিল মিছা কথা নকবা। এইটো ডাইৰেক্ট নেৰেশ্যনত দি আছে। ডেট মিনছ আমি য'ত ঊৰ্ধকমা আছে ঊৰ্ধকমা দিব লাগিব, আমি ফুল ষ্টপত এটা দাড়ি লগাই দিম ন। আই লাভ টু প্লে ক্ৰিকেট। আই লাভ টু প্লে ক্ৰিকেট, এইটো অসমীয়া মিনিংটো হ'ব এনেকুৱা যে মই ক্ৰিকেট খেলি ভাল পাওঁ। যে মই ক্ৰিকেট খেলি ভাল পাওঁ। তে হাউচ। তাৰপিছত লৈছা যে হি ৱাজ বৰ্ণ ইন এ ভিলেজ। হি ৱাজ বৰ্ণ ইন এ ভিলেজ, এইটো পাষ্ট টেন্সত দি আছে যে তেওঁৰ এখন গাঁৱত জন্ম হৈছিল। এইটো আমি কি লিখিলোঁ যে তেওঁৰ জন্ম এখন গাঁৱত হৈছিল। আমি পাষ্ট টেন্সত উল্লেখ কৰিছোঁ কিয়নো ইয়াত বিভাৰটো ৱাজ বুলি দিয়া আছে। এইটো লৈ চাওক যে আই ৰিচিভড ইয়ৰ লেটাৰ য়েষ্টাৰডে। আই ৰিচিভড ইয়ৰ লেটাৰ য়েষ্টাৰডে, ইয়াৰ অৰ্থ তেনেকুৱা হ'ব যে যোৱাকালি মই তোমাৰ চিঠিটো পালোঁ। যোৱাকালি মই তোমাৰ চিঠিখন পালোঁ। মিষ্টাৰ দাস টিচেছ আছ ইংলিছ। যে মিষ্টাৰ দাস টিচেছ আছ ইংলিছ, মিষ্টাৰ দাসে আমাক ইংৰাজী শিকায়। যে মিষ্টাৰ দাসে আমাক ইংৰাজী শিকায়। There is a playground in front of our school. There is a playground in front of our school. ইয়াৰ অৰ্থ কেনেকুৱা হ'ব যে আমাৰ স্কুলৰ সন্মুখত এখন খেলপথাৰ আছে। যে there is a playground in front of our school, আমাৰ বিদ্যালয়ৰ সন্মুখত এখন খেলপথাৰ আছে। The moon is up. The moon is up, moon মানিছে চন্দ্ৰ, যে চন্দ্ৰ উঠিছে। একেবাৰে সহজ যে the moon is up, চন্দ্ৰ উঠিছে। I was born in Assam, এইটো আগৰ দৰে যে মোৰ জন্ম অসমত হৈছে। That means I was born in Assam, মোৰ জন্ম অসমত হৈছে। এইটো লৈ চোৱা দ্য লায়ন ইজ দ্য কিং অফ বিষ্ট। ইয়াতে চোৱা যে লায়ন মানে হৈছে সিংহ। সিংহ পশুবিলাকৰ ৰজা, পশু। That means বিষ্ট মানে হৈছে পশু। The lion is the king of beasts. I saw a flock of birds. I saw a flock of birds. Is a flock মানে হৈছে এজাক চৰাই। That means যে মই এজাক চৰাই দেখিছিলোঁ। I saw a flock of birds. মই এজাক চৰাই দেখিছিলোঁ। So past tense লিখা আছে। Honesty is a great virtue. Virtue মানে হৈছে গুণ। সাধুতা এটা মহৎ গুণ।
গ্ৰেট মানে হৈছে মহৎ যে অনেষ্টি ইজ এ গ্ৰেট ভাৰ্চু সাধুতাৰ এটা মহৎ গুণ ভাৰ্চু মানে হৈছে গুণ ন কাইণ্ডনেছ ইজ এ ভাৰ্চু ভাৰ্চু মানে হৈছে গুণ কাইণ্ডনেছ দয়া পৰম ধৰ্ম দ্যাট মিন্স দয়া পৰম ধৰ্ম লিখিলো দয়া পৰম ধৰ্ম কেন ইউ ৰাইট এছামিজ কেন ইউ ৰাইট এছামিজ ইয়াৰ অৰ্থটো এনেকুৱা হ'ব তুমি অসমীয়া লিখিব পাৰানে তুমি অসমীয়া লিখিব পাৰানে কেন ইউ ৰাইট এছামিজ তাৰপিছত এইটোলৈ চাওক আৱাৰ ভিলেজ ইজ চিটুৱেটেড ইন এ বেকৱাৰ্ড এৰিয়া মানে হৈছে পিছপৰা অঞ্চল দেট মিন্স যে আমাৰ গাঁওখন পিছপৰা অঞ্চলত লিখিলো যে আমাৰ গাঁওখন এটা পিছপৰা অঞ্চলত আৱাৰ ভিলেজ ইজ চিটুৱেটেড ইন এ বেকৱাৰ্ড এৰিয়া I always reach school before the bell rings. লিখিলো যে I always reach school before the bell rings. যে মই সদায় ঘণ্টা বজাৰ আগতে বিদ্যালয়ত গৈ পাওঁ The climate of Shillong is better than the climate of Guwahati. যে শিলঙৰ জলবায়ু গুৱাহাটী জলবায়ুতকৈ ভাল ক্লাইমেট মানে হৈছে জলবায়ু ন শিলঙৰ জলবায়ু গুৱাহাটীৰ জলবায়ুতকৈ ভাল I am an Indian citizen. I am an Indian citizen. মই এজন ভাৰতীয় নাগৰিক আমি কি লিখিলো যে মই এজন ভাৰতীয় নাগৰিক অতি সহজ এইবিলাক বহুত ইম্পৰ্টেণ্ট হয়